APSC নিযুক্তি কেলেংকাৰী সন্দৰ্ভত SIT জোৰদাৰ তদন্ত চলি থকাৰ মাজতে এইবাৰ সংবাদ শিৰোনাম দখল কৰিলে 2015 বৰ্ষত নিযুক্তি প্ৰাপ্ত কামৰূপ মহানগৰ জিলাৰ ADC নিলম্বিত ADC সুকন্যা বৰাই। সুকন্যা বৰাৰ পাহাৰ সম পৰ্বতম সম্পত্তিৰ তালিকা দেখি হতভম্ব হৈছে খোদ অভিযানকাৰী আৰক্ষী। পোহৰলৈ আহিছে নিলম্বিত ADC সুকন্যা বৰাৰ পাহাৰ সম সম্পত্তিৰ তথ্য। 8 বছৰত চাকৰিকালৰ 8টা বছৰত 10 কোটি টকাৰ সম্পত্তিৰ অধিকাৰী হৈছিল সুকন্যা বৰা। গুৱাহাটী মহানগৰীকে ধৰি বিভিন্ন প্ৰান্তত বিঘাই বিঘাই মাটি ক্ৰয় কৰিছিল সুকন্যা বৰাই। গুৱাহাটী আৰু মৰিগাঁৱত সুকন্যাৰ আছে বিশাল সম্পত্তি। জ্যেষ্ঠ বিষয়াৰ আশীৰ্বাদত কনিষ্ঠ ACS সুকন্যাই হুঁহে বাঁৱে লুটিছিল ধন। গুৱাহাটীৰ 4টাকৈ স্থানত সুকন্যাৰ মাটি আৰু ফ্লেট থকাৰ লগতে আমিনগাঁও আৰু মৰিগাঁওতো আছে কেইবা বিঘা মাটি। দক্ষিণ হৰণীয়াৰ পৈতৃক সম্পত্তিৰ লগতে জয়ানগৰত আছে সুকন্যা বৰাৰ বিলাসী পেণ্ট হাউচ। ইফালে মৰিগাঁওতো কাৰ্যনিৰ্বাহ কৰাৰ সময়ত মূল পথৰ কাষতে বিঘাই বিঘাই মাটি ক্ৰয় কৰাৰ তথ্য লাভ কৰিছে অভিযানকাৰী দলে। নিলম্বিত ADC সুকন্যা বৰাৰ পাছপোৰ্ট আৰু সেই পাছপোৰ্ট বিচাৰি এতিয়া হাহাকাৰ লাগিছে CM ভিজিলেন্সৰ তদন্তকাৰী বিষয়াৰ মাজত। কিয়নো সেই পাছপোৰ্ট যেতিয়া তদন্তকাৰী বিষয়া হাতত পৰিব তেতিয়া আচলতে পোহৰলৈ আহিব সুকন্যা বৰাই বিগত তেওঁৰ কাৰ্যকালত কিমানখন বিদেশ ভ্ৰমণ কৰিছে আৰু সেই বিদেশ ভ্ৰমণত তেওঁ কিমান টকা আচলতে খৰচ কৰিছে। কিন্তু এই মুহূৰ্তলৈকে সুকন্যা বৰাৰ সেই পাছপোৰ্ট তদন্তকাৰী বিষয়ৰ হাতত পৰা নাই আৰু সমান্তৰালভাৱে পোহৰলৈ আহিছে তদন্তত যে সুকন্যা বৰাৰ যি তেওঁৰ পিতৃগৃহ আছে শৰণীয়াৰ তাৰ বাহিৰেও তেওঁ কাহিলিপৰাত এটা ফ্লেট ইতিমধ্যে পোৱা গৈছে আৰু পোৱা গৈছে 5খন বিলাসী বাহনৰ তথ্য। সেই সকলোখিনি তথ্য কিন্তু যি তদন্তকাৰী দল আছে তেওঁলোকে জব্দ কৰিছে আৰু দেখা পোৱা গৈছে যে তদন্তকাৰী দলে এটা বস্তু দেখা পোৱা গৈছে আয়তকৈ প্ৰায় 400 গুণ বৃদ্ধি হৈছে এগৰাকী সুকন্যা বৰাৰ সম্পত্তিৰ যি স্থাৱৰ সম্পত্তিৰ পৰিমাণ। প্ৰশ্ন হৈছে যে কাৰ আশীৰ্বাদ পুষ্ট হৈ পদোন্নতিও লাভ কৰিলে এইগৰাকী সুকন্যা বৰাই। 2015 চনত ৰাকেশ পালৰ আমোলত ACS বাছনিভুক্ত হোৱা এইগৰাকী সুকন্যা বৰাই নিলম্বন হোৱাৰ আগলৈকে প্ৰায় 1.5 বছৰ গুৱাহাটীৰ ভাৰপ্ৰাপ্ত জিলা উন্নয়ন আয়ুক্ত হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। কিন্তু সৌ সিদিনা অতিৰিক্ত আয়ুক্ত হিচাপে পদোন্নতি লাভ কৰা এইগৰাকী কনিষ্ঠ ACS বিষয়াক কামৰূপ মহানগৰ জিলাৰ তদানীন্তন জিলা আয়ুক্ত পল্লৱ গোপাল ঝাই ভাৰপ্ৰাপ্ত জিলা উন্নয়ন আয়ুক্ত হিচাপে নিয়োগ কৰি থোৱা বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰিছে। কি শক্তিৰ বলত এগৰাকী কনিষ্ঠ ACS বিষয়াই জিলা উন্নয়ন আয়ুক্তৰ দায়িত্ব লাভ কৰিলে তাক লৈ প্ৰশাসনিক মহলতো সৃষ্টি হৈছিল প্ৰতিক্ৰিয়া। আৰু এই জিলা উন্নয়ন আয়ুক্তৰ চকীখন লাভ কৰাৰ লগে লগে সাংসদ পুঁজিৰ ধনৰ ব্যাপক খাম খেয়ালি সাংসদ পুঁজিৰ ব্যয় সন্দৰ্ভত ব্যাপক কেলেংকাৰী সংঘটিত কৰিলে এইগৰাকী ৰাজপত্ৰিত বিষয়াই।